ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ অংকুৰণৰ পাঠ দুই পক্ষী আৰু মানুহ এই পক্ষী আৰু মানুহ নামৰ পাঠটিৰ প্ৰশ্নোত্তৰসমূহ তোমালোকে পৃষ্ঠা নম্বৰ বাৰ পেজ নম্বৰ টুৱেলভ ইয়াত চাবা ইয়াত কি হৈছে ক্ৰিয়াকলাপ পাঠভিত্তিক ক্ৰিয়া সাধুটো ভালদৰে পঢ়া আৰু নিজৰ কথাৰে কোৱা তোমালোকে এটা কাম কৰিবা এই যিটো পক্ষী আৰু মানুহ নামৰ এই পাত্ৰী আছে এইখিনি গোটেইখিনি ভালকৈ পঢ়িবা পঢ়ি কেনে তোমালোকে তোমালোকৰ লগ বন্ধুৰ লগত কি কৰিবা এজনে আন এজনৰ লগত এই সাধুকথাটো ক'বা তেতিয়া তোমালোকে ইজনে সিজনক যেতিয়া ক'বা তেতিয়া একেবাৰে সহজ হৈ যাব আৰু তেতিয়া সলসলীয়াকৈ ক'ব পাৰিবা ঠিক আছে এতিয়া উত্তৰ দিয়া এই কুৱেশ্যন আনচাৰখিনি মই লিখি দিম সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল সৰ্বথনু ৰজাৰ প্ৰিয় খাদ্য কি আছিল সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি কাক কোৱা হৈছে মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম কি মধুসৰে ৰজাক ৰাইজৰ মংগলৰ বাবে কি কৰিবলৈ উপদেশ দিছিল এক নম্বৰ প্ৰশ্নটো সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল এৰ উত্তৰ হ'ব সৰ্বধনু এজন চিকাৰ প্ৰিয় ৰজা আছিল চৰাইৰ মঙহ নহ'লে তেওঁ ভাটকে নাখাইছিল শ নম্বৰ সৰ্বধনু ৰজাৰ প্ৰিয় খাদ্য কি আছিল ইয়াৰ উত্তৰটো হ'ব চৰাইৰ মঙৰ সৰ্বধনু ৰজাৰ প্ৰিয় খাদ্য আছিল গ নম্বৰটো চাবা সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি কাক কোৱা হৈছে সাধুটোত পক্ষীকুলক মানুহবোৰ উপকাৰী প্ৰাণী বুলি কোৱা হৈছে ঘ নম্বৰটো চাবা মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম কি ইয়াৰ উত্তৰ হ'ব মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম মাধৱী ওহ ন নম্বৰটো চাবা মধুকৰে ৰজাক ৰাইজৰ মংগলৰ বাবে কি কৰিবলৈ উপদেশ দিছিল ইয়াৰ উত্তৰটো মধুকৰে ৰজাক চৰাই চিকাৰ কৰা কৰ্মটো এৰিবলৈ উপদেশ দিছিল যিহেতু সৰ্বধনু ৰজাই চৰাই চিকাৰ কৰি খাইছিল সেইটো মধুকৰে সহ্য কৰা নাছিল সহ্য কৰিব পৰা নাছিল সেয়েহে এই যে ৰজাই চৰাই চিকাৰ কৰে সেই কৰ্মটো বা সেই কামটো এৰিবলৈ উপদেশ দিছিল এতিয়া ব'লা নেক্সট কুৱেশ্যন চাওঁ কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখা ক নম্বৰ আচলতে চৰাইবোৰ খেতিয়কৰ পৰম বন্ধু গতিকে প্ৰজাৰ মংগলৰ বাবে আপুনি চৰাই চিকাৰ কৰিবলৈ এৰি পেলাওক গতিকে এইখিনি কথা কোনে কৈছিল মধুকৰে কৈছিল আৰু কাক কৈছিল ৰজাক কৈছিল ৰজাই যিহেতু চৰাই চিকাৰ কৰি খাই থাকে গতিকে চৰাই চিকাৰ কৰে চৰাই চিকাৰ কৰি থাকিলে কি হ'ব এদিন চৰাইবিলাক নাইকিয়া হ'ব নাইকিয়া হ'লে কীট পতংগৰ সংখ্যা বাঢ়ি যাব আৰু সেই কীট কীট পতংগবিলাকে পথাৰৰ খেতি নষ্ট কৰিব হয়নে গতিকে প্ৰজাৰ অৰ্থাৎ ৰাইজৰ অপকাৰ হ'ব গতিকে গতিকে ৰাইজৰ বা প্ৰজাৰ মংগলৰ কাৰণে চৰাই চিকাৰ কৰিবলৈ এৰি পেলাওক বুলি কৈছে এইটো আমি এইদৰে লিখিব পাৰোঁ চাবা উত্তৰ কোৱা আচলতে চৰাইবোৰ এনেকৈ ডট ড'ট দিছোঁ ডট ড' ডট কৰিবলৈ এৰি পেলাওক তাৰমানে প্ৰশ্নটোত যিহাৰ কথা দিয়া আছে সেইখিনি কথা এই দুই লাইনৰ দ্বাৰা বুজোৱা হৈছে ঠিক আছে এতিয়া উক্ত কথাহাৰ মধুকৰ নামৰ এজন যুৱকে ৰজা সৰ্বধনুক কৈছিল ৰজা সৰ্বধনুৱে চৰাই চিকাৰ কৰি চৰাইৰ মঙহেৰে ভাত খাইছিল ইপিনে চৰাইবোৰে পথাৰৰ শইচ শইচ মানে হৈছে শস্য পথাৰৰ শস্য বা শইচ নষ্ট কৰিব পৰা কীট পতংগবোৰ ধৰি খাই খেতি বাতি ৰক্ষা কৰে সেয়েহে মধুকৰে ৰজাক প্ৰজাৰ মংগলৰ বাবে উক্ত কথাষাৰ কৈছিল শ নম্বৰ এই চৰাইজাক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব এইখিনি কথা মধুকৰে কৈছিল যেতিয়া মধুকৰ আন এখন দেশত ৰজা হৈছিল তেতিয়া মানে এদিন কি হৈছিলে ৰজা সৰ্বথনু ভিক্ষা কৰিবলৈ গৈছিল নিজৰ দেশৰ অৱস্থা বেয়া হৈ গৈছিল ৰজা প্ৰজাসকে ভিক্ষা কৰিছিল সেয়া ভিক্ষা কৰোঁ ভিক্ষা কৰিব যাওঁতে যাওঁতে কি হৈছিল এদিন মধুকৰৰ ৰাজ্য পালে যেতিয়া ৰাজ্য পালে তেতিয়া মধুকৰে কি কৰিছে এজাক চৰাই দিছে সেই চৰাইজাক দি কিনে কৈছে এই চৰাইজাক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লা লালন পালন কৰিব গতিকে এইখিনি কথা কোনে কৈছিল ৰজা মধুকৰে ৰজা সৰ্বধনুক কৈছিল ব'লাচোন আমিতো বহীত লিখোঁ এইখিনি লিখি লৈছোঁ তাৰপিছত স্বভাৱ উক্ত কথাষাৰ ৰজা মধুকৰে ৰজা সৰ্বধনুক কৈছিল সৰ্বধনুৰ ৰাজ্যত চৰাইবোৰ নোহোৱা হোৱাত কীট পতংগৰ সংখ্যা বাঢ়িবলৈ ধৰিছিল আৰু সেইবোৰে পথাৰৰ শস্য খাই শেষ কৰিছিল তেওঁৰ ৰাজ্যত দুৰ্ভিক্ষই দেখা দিছিল ৰজা প্ৰজাসকলোৱে ভিক্ষা কৰিছিল ৰজা প্ৰজাসকলে ভিক্ষা খুজিছিল ৰজা সৰ্বধনুৱে ভিক্ষা খুজি খুজি মধুকৰৰ ৰাজ্যত উপস্থিত হোৱাত মধুকৰে তেওঁক অতিথিৰূপে আদৰিবলৈ অতিথিৰূপে আদৰিলে আৰু কেতিয়াও চৰাই বধ নকৰিবলৈ উপদেশ দি উক্ত কথাষাৰ কৈছিল কাৰণ দৰ্শাই লিখা সৰ্বধনু ৰজাৰ ৰাজ্যত কিয় বৰষুণ নোহোৱা হ'ল কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধনুৰ ৰাজ্যত কি সমস্যাৰ সৃষ্টি কৰিলে মধুকৰে সৰ্বধনুক কেনেদৰে সহায় কৰিছিল এই কুৱেশ্যনকেইটা চাবা সৰ্বথনু সৰ্বথনু ৰজাৰ ৰাজ্যত কিয় বৰষুণ নোহোৱা হ'ল ৰজা সৰ্বথনুৱে চৰাই চিকাৰ কৰিছিল চৰাইবোৰে ভয় খাই আন দেশলৈ গুচি গৈছিল সেয়ে কীট পতংগৰ সংখ্যা বাঢ়িবলৈ ধৰিছিল গছ গছনি পাত লতা আদি সকলো শুকাই গ'ল ফলত ৰাজ্যত বৰষুণ নোহোৱা হ'ল এতিয়া শ নম্বৰ প্ৰশ্নটো আছিলে চাবা কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধনুৰ ৰাজ্যত কি সমস্যাৰ সৃষ্টি কৰিলে উত্তৰ কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধৰ্ম ৰাজ্যত কিছুমান সমস্যাৰ সৃষ্টি কৰিলে যেনে মানে কি কি সমস্যাৰ সৃষ্টি হ'ল চাবা এক নম্বৰ পথাৰৰ শস্য নষ্ট হ'ল দুই নম্বৰ গছ গছনি পাত লতা আদি শুকাই গ'ল তিনি নম্বৰ বৰষুণ নোহোৱা হ'ল চাৰি নম্বৰ ৰজা প্ৰজা সকলোৱে ভিক্ষা কৰিবলৈ বাধ্য হ'ল গতিকে কীট পতংগৰ সংখ্যা বৃদ্ধিৰ ফলত এইবিলাক সমস্যাৰ সৃষ্টি হ'ল মধুকৰে সৰ্বধনুক কেনেদৰে সহায় কৰিছিল উত্তৰ মধুকৰে সৰ্বধনুৰ ৰজাক চৰাই বধ নকৰিবলৈ উপদেশ দি সহায় কৰিব বিচাৰিছিল কিন্তু তেওঁৰ কথা উপলুঙা কৰাৰ বাবে দেশত দুৰ্ভিক্ষই দেখা দিয়ে মধুকৰে আন এখন ৰাজ্যৰ ৰজা হোৱাৰ পিছত ৰজা সৰ্বধনুক লগ পাই এজাক চৰাই উপহাৰ দি সন্ সন্তানৰ দৰে লালন পালন কৰিবলৈ উপদেশ দিলে যাতে সেই ৰাজ্যখনলৈ আগৰ অৱস্থা ঘূৰি আহে এইদৰে মধুকৰে সৰ্বধনুক সহায় কৰিছিল এইটো চোৱা ৰজা সৰ্বধনুৰে ভিক্ষা খুজি খুজি গৈ কাৰ ৰাজ্যত উপস্থিত হৈছিলগৈ কাৰ ৰাজ্যত উপস্থিত হৈছিল ৰজা মধুকৰ ৰাজ্যত উপস্থিত হৈছিলগৈ তাৰ পাছত তেওঁৰ কি হৈছিল বুজালিহা তাৰপাছত তেওঁৰ কি হৈছিল যেতিয়া উপস্থিত হৈছিল তেওঁক ৰজা মধুকৰে আদৰি নিছে আৰু আদৰি লৈ গৈ তেওঁ অতীতত কৰা ভুল তাৰমানে আগতে কৰা ভুলবিলাক তেওঁক কৈছিল আৰু আগতে কৰা ভুলৰ বাবে আজি এনেকুৱা ডখা হৈছে তেওঁৰ ৰাজ্যত গতিকে তেওঁক সহায় কৰিবলৈ গৈ কি কৰিছে ৰজা মধুকৰে তেওঁক তেওঁৰ ৰাজ্যৰ পৰা এজাক চৰাই উপহাৰ দিছে আৰু সেই চৰাইজাকক নিজৰ সন্তানৰ নিচিনা লালান পালন কৰিবলৈ উপদেশ দিছিল যাতে সেই সৰ্বথনু ৰাজ্যটো আগৰ অৱস্থা ঘূৰি আহে ঠিক আছে এতিয়া চাবা তলৰ বাক্যবোৰ পাঠৰ কথাৰ লগত মিলাই শুদ্ধকৈ লিখা সৰ্বথনু নামৰ ৰজাজনে চৰাইৰ মঙা খাবলৈ বেয়া পাইছিল সেইটো হ'ব ভাল পাইছিল মই এইখিনি শুদ্ধকৈ লিখি দিছোঁ চাবা সৰ্বথনু নামৰ ৰজাজনে চৰাইৰ মঙা খাবলৈ ভাল পাইছিল কিতাপত আছে বেয়া পাইছিল ইয়াতোপা ভাল পাইছিল ঠিক আছে ৰজা সৰ্বথনুৱে মধুকৰ নামৰ যুৱকজনক খং কৰিছিল কীট পতংগবোৰে খেতি বাতি নষ্ট কৰে ৰজা মধুকৰে সৰ্বথনু ৰজাক চিনি পালে গতিকে এই চাৰিটা বাক্য এইদৰে লিখিব পাৰিবা নেক্সট কুৱেশ্যন চাবা ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ চাবা যুক্তাক্ষৰ ভাঙি পঢ়োঁ আৰু লিখোঁ আহা ইয়াত কেইটামান যুক্তাক্ষৰ দিয়া আছে আৰু এই যুক্তক্ষৰ এক দুই তিনি চাৰি এই চাৰিটা যুক্তাক্ষৰ ইয়াতে ভাঙি লিখিছে চাবা ইয়াত কি কি আখৰ লগ হৈ এইটো যুক্তাক্ষৰ হৈছে দৈত্য ন যোগ ৱাব্য ন ৱয় নৱ্বেষণ অন্বেষা ইয়াত বয় জব য ব যোগ বৈ্য বব্য অব্য কুব গয়জ্ঞ গ যোগ ৱাব্য গয়বজ্ঞ এইটো দিগ্বিজয় দগবিদিক কয়ক ক যোগ ৱ কক্ক পকা যুক্তাক্ষৰ গঠন কৰোঁ আহা এইকেইটা চাবা টন্ত্যান্ন যোগ ৱাব্ব ন ৱাব ন ব যোগ বৰ্গা য বব য গ যোগ ৱাব্য গয় গ ক যোগ ৱাব্য কয় ক পঢ়ো আহা এইখিনি চাবা দুৱাৰত কব্জা লগোৱা হয় দুৱাৰত কব্জা লগোৱা হয় কুবজ মানে কোজা পদুম ফুলৰ আন এটা নাম অব্জ সমন্বয় শব্দই একগোট হোৱা বুজায় একলব্য ধনুর্বিদ্যাত পৰিপক্ক আছিল সীতাৰ অন্েষণত ৰাম আৰু লক্ষ্মণ হাবিয়ে বননিয়ে ঘূৰি ফুৰিছিল বিপৰীত লিংগ পুজোৱা শব্দ লিখা এটা উদাহৰণ দিছে ৰজা ৰাণী গতিকে যুৱক হ'ব যুৱতী ল'ৰা ছোৱালী দৰা কইনা বন্ধু বান্ধৱী এছা শব্দবোৰ ভাঙি দেখুওৱা পদ এইটোত শব্দবোৰ ভাঙি দেখুওৱা পদ শব্দ বিভক্তি তাৰমানে কোনটো পদত কি শব্দ হৈছে আৰু কি বিভক্তি হৈছে সেই তুমি ভাঙি দেখুৱাব লাগে মধু কৰে ইয়াত মূল শব্দ হৈছে মধুকৰ তাৰ লগত কি বিভক্তি যোগ হৈছে মধুকৰ যোগ এ বিভক্তি হৈছে এ মধু কৰে তোমালোকে চতুৰ্থ শ্ৰেণীত পাই আহিছা এইবিলাকক শব্দ বিভক্তি বুলি কয় ঠিক আছে যুৱকে যুৱক যোগ এ মানুহে মানুহ যোগ এ চৰাই যাকক চৰাই যাক যোগ ক তাৰপাছত তোমাৰ ৰজাক ৰজা যোগ ক কাৰেৰে কাৰ যোগ এৰে এ ৰে দেশলৈ দেশ যোগ লৈ দেশলৈ এইকেইটা চাবা পাঠৰ পৰা বিচাৰি উলিয়াই তলৰ তালিকাখনত বিশেষ বিশেষণ আৰু সৰ্বনাম পদবোৰ লিখা ইয়াত এটা লেখি দিয়া আছে বিশেষ পক্ষী বিশেষণ সজ সৰ্বনাম তেওঁ এই তিনিটা দিয়া আছে এতিয়া চোৱা বিশেষ পদ কোনবিলাক বিশিষ্ট হৈছে যিবিলাক পদে নাম বুজায় সেইবিলাক হৈছে বিশেষ্য যেনেকুৱা পক্ষী পক্ষী বুলি ক'লে আমি কি বুজোঁ চৰাই বুজোঁ মানে এবিধ কি হয় এবিধ প্ৰাণীৰ নাম চৰাই এবিধ প্ৰাণীৰ নাম চৰাই বা পক্ষী হয়নে এবিধ প্ৰাণীৰ নাম বা এবিধ এইটো কি উৰণীয়া মানে উৰণীয়া প্ৰাণী উৰণীয়া প্ৰাণীৰ নাম পক্ষী যিয়ে নহওক তাত মধুকৰ এটা মানুহৰ নাম সৰ্বধৰ্ম মাধৱী এইবিলাক মানুহৰ নাম কপৌ এবিধ চৰাইৰ নাম হয়নে শালিকা এবিধ চৰাইৰ নাম গতিকে নাম বুজোৱা শব্দবিলাক কি বিশিষ্ট বিশেষণ কোনবিলাক যি পদে এই বিশিষ্ট বা সৰ্বনামৰ কি কৰে গুণ দোষ পৰিমাণ সংখ্যা সেইবিলাক বুজাই তেওঁলোকক সেইবিলাক শব্দক কি বুলি কয় বা সেইবিলাক পদক বিশেষণ বুলি কয় যেনেকুৱা দিছে সজনী সৰ্বনাম এই বিশিষ্ট পদৰ সলনি যিবিলাক ব্যৱহাৰ হয় সেইবিলাক পদক সৰ্বনাম পদ বুলি কোৱা হয় চাবা তেওঁ ধৰা আমি যদি কওঁ যে অংকুৰে ফুটবল খেলি আছে আমি অংকুৰে বুলি নকয় আমি যদি তেওঁ বুলি কওঁ তেওঁ ফুটবল খেলি আছে তাৰমানে অংকুৰৰ জেগাত তেওঁ ব্যৱহাৰ হৈছে হয়নে সেইকাৰণে নাও এই বিশেশ্বৰ সলনি যদি কিবা বেলেগ পদ ব্যৱহাৰ হয় তেতিয়াহ'লেতো সৰ্বনাম বুলি কয় তেওঁ তেওঁটো সৰ্বনাম আপুনিতো সৰ্বনাম সেইটো সৰ্বনাম সেইবোৰে সৰ্বনাম মইটো সৰ্বনাম মোৰটো সৰ্বনাম বিপৰীত অৰ্থবোধক শব্দ লিখা বলাচোন এইকেইটা আমি বহীত লিখি লওঁ এইটো এইদৰে লিখিব পাৰিবা শব্দ বিপৰীত অৰ্থবোধক শব্দ প্ৰিয় অপ্ৰিয় ভয় নিৰ্ভয় বা অভয় বন্ধু শত্ৰু সুফল কুফল অনুচিত উচিত পুৰস্কাৰ তিৰস্কাৰ অপকাৰী উপকাৰী অমংগল মংগল অনুপস্থিত উপস্থিত বাক্য ৰচনা কৰা এইবিলাক যে শব্দবিলাক দিয়া আছে এই শব্দবিলাকৰ দ্বাৰা আমি কি কৰিব লাগে এটা এটা বাক্য লিখিব লাগে যেনেকুৱা আদৰ সাদৰ মায়ে আমাক আদৰ সাদৰ কৰে এনেকুৱা এটা বাক্য লিখিব পাৰোঁ লালন পালন যেনেকুৱা শং শংকৰদেৱৰ বুঢ়ী মাকে তেওঁক লালন পালন কৰিছিল এনেকুৱা খেতি বাতি খেতিয়কসকলে পথাৰত খেতি বাতি কৰে এনেকুৱা আমি গোটেইকেইটা লিখি লওঁ বোলাচোন তাৰপৰা আদৰ সাদৰ ৰজা মধুকৰে ৰজা সৰ্বথৌনুক আদৰ সাদৰ কৰিছিল লাল লালন পালন পক্ষীবোৰক মধুকৰে বৰ মৰমেৰে লালন পালন কৰিছিল খেতি বাতি কীট পতংগ বাঢ়িলে খেতি বাতিত অন চৰাই চিৰিকটি আমি ভিন্ন ৰঙৰ চৰাই চিৰিকটি দেখিবলৈ পাওঁ গছ গছনি গছ গছনিয়ে পৰিৱেশ প্ৰদূষণ ৰোধ কৰে কীট পতংগ চৰাইবোৰে কীট পতংগ খায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ